today in this video I'm going to show you Nagaon stadium, Nurul Amin stadium. Let's see. Hey, good day. Here, our cricket field. Hey, to soccer. Today, we our hockey practice. Kore, hai na? Aro hey, to soccer. To our hey to soccer. Our cricket practice. Kore. Aro hey to our main craze. Hai. Yeah, cricket match. Hai. Our hey, here volleyball practice. Kore. Hey to our basketball ground. Aro yeah, to our indoor cricket practice. Kore. এইখিনি তো আপোনাৰ ক্রিকেট প্ৰেক্টিচ কৰা হয় আপোনাৰ এইখিনি হয় ইয়াৰ ভিতৰত আছে ব্যাডমিন্টন আৰু ইনডোৰ গেমস বিলাক ইয়াত প্ৰেক্টিচ কৰে ইয়াত খেলা হয় ইয়াতে আপোনাৰ ক্রিকেট প্ৰেক্টিচ কৰে মেট লগোৱা আছে এটা দুটা তিনটা ইয়াৰ পৰা ওভাৰভিউ তো চাই লওক কেনেকুৱা এবিলাক মেচিন হয় আপোনাৰ পিচ ঠিক কৰাৰ স্টেডিয়ামৰ ওপৰত এইখিনি লিখা আছে মই চেষ্টা কৰিম যদি ইয়াৰ ভিতৰত যাব পাৰো আপোনালোকক দেখাবৰ কাৰণে হেতু ইয়াত অফিচিয়ালি কাম হয় হেতু ৰুমটো অফিচিয়ালি কাম হয় ইয়াত আহিলে ইয়াত প্লেয়ার্স কেতিয়াবা ষ্টে কৰে বাকি ইয়াৰ চাৰিওপিনে আপোনাৰ মার্কেট হয় चैनल तो सब्सक्राइब कर दी और वीडियो तो लाइक कर दी आशा करूँ आपन जोखिनी देखा पाले भले पासे सके सो थैंक यू वेरी मच फॉर वाचिंग।